ক'ত ঘাটকেইটা এই ভিতৰত সোমাই আছে ওলোৱাই নাই এইকেইটা ঘাট খাই গ'ল তো জোৰকে কেনেকৈ চাউণ্ড দিছে হয়নে প্ৰব্লেমটো সলিউশ্যনটো হ'ল যে এইটো খুব ৰেয়াৰলি পোৱা হয় আৰু 200 ষ্টুডেণ্টৰ কাৰণে বেষ্ট কি পালচাৰ হৈ যায় মই লগাইছোঁ এইটো এতিয়া 250 পাবলৈ খুব টান তো এইটো এতিয়া লগাই দিওঁ Friends, gurau mana sih? Aku kayak mana begini apa? Test ride only after SPROCKET.